कुर्सियां ही रैली खोनी है पहाड़ नाना रंगी जीवनी खातरर खबदरे बुजनी व्याकुलता जीवन रे गाथनी समय ठिकना है राने उन्मादना पदे खेदी फुरे सपुनर बातेरे उरामारे आधरुआ क्षण बारे बारे आशारे डिंगराल लहियाले बेली पदूलते हल फुट गधूलि बगरी बगरी समय हल फुट गधूलि तल सदा शेवाली मन तुलसीर फुट गधूलि কি হয়েছে নাপায় নয় এনেকুৱা কৰিব কৰি মই সঁচাই কোৱাচোন কৰি কোনে কি ক'লে তুমি নে মায়ে মোৰ আশে পাশে এনেকে ফাঁকি দিয়া মানুহ বহুত আছে কিন্তু সিহঁতে এইটো নাজানে যে মোক থকাই সিহঁত বাচি যাব নোৱাৰে এইবাৰো মোক টাৰ্গেট কৰি কথাবোৰ কৈ আছে নেকি মোৰ অনুমানে যে শুদ্ধ হ'ব তাৰ কি মানে আছে মই যে ভুল নহয় সেইটো মোৰ নিজৰ ওপৰত পুৰা কনফিডেন্স আছে মোক এটা কথা কোৱাচোন তুমি বিয়াৰ পাছত যেনেকৈ এনি টাইম ফূৰ্তি কৰি আছিলা আজিকালিচোন তেনেকৈ নেদেখা হ'লো কিয় বিয়াখনৰ নামত ইমানবোৰ পইচা ক'ৰ পৰা আহিব তোমাৰ দৰমহাৰ টকাবোৰ কি কৰিলা মোৰনো ক'ত ইমান টকা আছে দেউতা তুমি দেখোন জানাই জানো তোমাৰ যে টকাৰ অভাৱ হয় মই ভালদৰে জানো আৰু সেইবাবে মই বহুত আগৰ পৰা তোমাৰ বিয়াৰ বাবে ইনভেষ্ট কৰি ৰাখিছোঁ যাতে তোমাৰ বিয়াৰ পাছত তোমাৰ সংসাৰখনত টকাৰ বাবে অশান্তি নহয় তুমি এটা কথা কোৱাচোন তুমি আজিলৈকে পাৰ্টিৰ নামত কিমান টকা অপচয় কৰিলা তোমাৰ হিচাপ আছেনে বাৰু সেইখিনি খৰচটো কৰিবই লাগিব তাতে আকৌ মোৰ প্ৰেষ্টিজৰ কথা আছে আৰু মোৰ কলিগখিনিৰ কথাটো জানাই তুমি বাৰু সেইবোৰ চলি থাকিব কিন্তু এটা কথা তাৰ মাজতে টকা অপচয় নহ'বলৈ কেনেকৈ টকাৰে নিজক বেনিফিট কৰাব পাৰি সেইবোৰ কথা অকণমান ভাবিবা কাৰণ বিয়া পাতি সংসাৰখন চলোৱাৰ পাছত সদায় সদায় কিন্তু মই তোমাক সহায় কৰিব নোৱাৰিম এতিয়াই কৈছিলোঁ কথাটো ইয়াতে এটা ফোন নম্বৰ আছে ফোন কৰিবা অনুবাইদেউ মোলৈ ফোন কৰিছিল কিয় কথা এটা হ'ল কি অনুবাইদেউ ইছুৰ অফিচৰ অফিচাৰ দুজনক আজি সেই মানুহঘৰলৈ পঠিয়াব এইটো কেনেকুৱা কথা বাইদেউটো নিজে যাব পাৰিলেহেঁতেন বাইদেউৰ গাটো সিমান ভাল নহয় বাবেহে মোকতো ক'ব পাৰিলেহেঁতেন আপোনাক নোকোৱাৰ কাৰণে মই ভালেই পাইছোঁ কিয় আপোনাৰ এইকেইদিন কামৰ ইমান হিবি জিবি তাতে আকৌ সেইবোৰ কামত ব্যস্ত হৈ ল'লে নিজৰ কাম একোৱেই নহ'ব কথাবোৰ আগবাঢ়কচোন এনেও বিয়াখনত আমিতো লাগি থাকিবই লাগিব অৱশ্যে কথাটো নোহোৱা নহয় ইছুৰ বিয়াখনক লৈ আমি অলপ বেছিয়েই ব্যস্ত হৈ পৰিছিলোঁ আৰু এটা কথা কি পৰীৰ বিয়া বুলি এইবাৰ কিন্তু টকা দিলে নহ'ব গহনা পাতি কি লাগে মই এবাৰ সুধি চাম যদি ৰবাচোন ৰবা এতিয়াই কাকো একো কৈ নিদিবা বৰ্তমান মোৰ হাততো ইমান টকা দিব পৰাকৈ নাই তাতে ছোৱালীৰ বিয়া ল'ৰাৰ বিয়াতকৈ দুগুণ খৰচৰ কথা আহি পৰিব হ'লেও কিবা এপত্ৰত ভাল বস্তু দিবই লাগিব ন দিবা বাৰু মাত্ৰ অমুকটোৱে দি থৈ আহিম বুলি কাকো কৈ থৈ নাহিব এহ মইনো কিয় ক'বলৈ যাম জানো নহয় তোমাৰ কথা মনৰ উৎসাহতে কোৱা কথা এটাই পিছত আমাক নাগুৰ নাকুটি কৰি মাৰিব Thank you.
টোপনি অহা নাই যদি বাহিৰত গৈ মোবাইল চাই থাকিলেই হ'ল। শুবলৈ খোজা মানুহক এনেকৈ ডিষ্টাৰ্ব দি থাকিব নালাগে। কথাষাৰ কৈ থাকিলেও মানে গুৰুত্ব নাই ন? তোমাক যে তেতিয়াৰ পৰা কিবা এটা কৈ আছো কিয় গুৰুত্ব দিয়া নাই? তাতকৈ তুমি পঢ়ি নাথাকা কিয়? এই মোবাইলটোত লাগি থকাতকৈ অলপ পঢ়িলে কি হয়? মই কেতিয়া কি কৰো নকৰো সেইটো মোৰ কথা, আপুনি ইমান চিন্তা কৰি দেখুৱাব নালাগে। চিন্তা কৰিবলৈ ঘৰৰ বাকী মানুহবোৰ আছে নহয়, তেওঁলোকৰ কথা চিন্তা কৰক। কি কথা কোৱাহে গৰিমা? মই একেটা কথাকে ৰিপিট কৰি থাকিবলৈ বেয়া পাওঁ, আৰু আপোনাৰ যদি মোৰ লগত একেখন বিচনাত শুবলৈ অসুবিধা হৈছে তেনেহ'লে যাওক মাৰ লগতে শুই থাককৈ। এনেও মায়ে মোক আৰু মোৰ ঘৰখনকতো বেয়াই পায়, গতিকে মাৰ লগত দুটামান কথা পাতি আকৌ মোক গালি শুনালেই হ'ল। মন নথকা কৰিবা, তুমি মাক মিছাৰে ব্লেম দি নাথাকিবা। মায়ে তোমাৰ বিৰুদ্ধে আজিলৈকে মোৰ আগত একো কথাই কোৱা নাই, মায়ে যি কয় চব মুখৰ আগতে কয়। আৰু তোমালোকৰ ঘৰৰ মানুহক বেয়া পোৱাৰ কথা ক'ৰ পৰা আহিলহে? আমাৰ ঘৰত এজনো তোমালোকৰ ঘৰৰ মানুহৰ কথা বেয়াকৈ কৈ পোৱা নাই, আনকি তোমালোকৰ ঘৰৰ কথা আজিলৈকে আমাৰ ঘৰত ওলোৱাই নাই, সেইটো কথা মই গেৰাণ্টি দি ক'ব পাৰোঁ। হ'ব, আচল কথাটো মানে এতিয়াহে ওলাই গ'ল। মানে তুমি কি ক'ব বিচাৰিছা? মই এইটোৱেই ক'ব বিচাৰিছোঁ যে আপোনালোকৰ আমাৰ ঘৰখনৰ প্ৰতি একো গুৰুত্বই নাই। গুৰুত্ব কেনেকৈ গুৰুত্ব দিব লাগে মোক বুজাই দিয়াচোন তুমি। নহয় তুমি মোক বুজাই দিয়া মই তোমাৰ কাৰণে কি কৰিব লাগে। আমাৰ ঘৰলৈ যাম যাম বুলি গ'ল জানো, আজি ইমান মাহ পাৰ হৈ গ'ল অথচ। আৰে গ'লেই হ'ল ন, সময় উলিয়াই কেতিয়াবা, চিম্পল কথা। গ'লেই হ'ল ন, কিন্তু গ'ল জানো সেইটো কথাটো ভাবক। ঠিক আছে, কাইলৈ গৈ আহিম হ'ব। আপোনাৰ কথা মই একো নকওঁ। সেয়া এইবোৰ কথাতে মানে মোৰ খং উঠে। উঠক খং, ইমান দিনে যে মোৰ খং উঠি আছিল সেইটো কি বুজা নাছিলে? শুনা, মোৰ কেৱল এটা কাম নহয় নহয়, মোৰ অফিচৰ পৰা ঘৰলৈকে অজস্ৰ কাম থাকে, কেতিয়াবা কিছুমান কথা পাহৰি যোৱা যায় আৰু। মোৰ কথা বুজিবলৈ আপোনাৰ যে কেতিয়াবা সময় ওলাব মোৰ তেনে নালাগে, নামতহে আপোনাৰ পত্নী হৈ আছোঁ, কিন্তু এইখন ঘৰত মই আলহী নিচিনাই হৈ থাকিলোঁ। শুনা গৰিমা, মই তোমাক পত্নী হিচাপে মানি আহিছোঁ বাবেই আজি আমি এইখন ঘৰত একেলগে আছোঁ। আৰু কেৱল পত্নী হৈ থাকিলেই নহয়, সময় সাপেক্ষে বোৱাৰী আৰু বৌয়েক হিচাপে নিজৰ দায়িত্ব পালন কৰিব লাগিব, যাৰ বাবে এইখন ঘৰত নানা সমস্যা হৈ আছে। আপুনি মানে গৈ থৈ সকলোবোৰ দুখ মোৰ ওপৰতে জাপি দিলে? মই তোমাক দুখ দিয়া নাই, জাষ্ট বুজাইছোঁ কথাটো। আপুনি এতিয়াও বহুত কথা বুজিবলৈ বাকী আছে, আৰু বুজা হ'লে এইবোৰ নহ'লহেঁতেন। এনে মই কি বুজা নাই? আপোনাক কোনে কি স্বাৰ্থত ব্যৱহাৰ কৰি আছে আপুনি এতিয়াও বুজা নাই। তুমি যা তা কথা কৈ নাথাকিবা দেই গৰিমা, মোক কোনে কি স্বাৰ্থত ব্যৱহাৰ কৰিছে, কি কথা ক'বলৈ আহিছা তুমি? এগৰাকীয়ে নিজৰ পুতেকৰ ওপৰত মৰম দেখুৱাই নিজে কৰিব পৰা কামবোৰো কৰাই গৈ আছে, আৰু আনজনী নিজৰ দাদাকৰ ওচৰত ইমোশ্যনেল হৈ সতী সাবিত্ৰী বুলি প্ৰমাণ কৰিবলৈ উঠি পৰিলে। তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি, তন সদা শেৱালি মন তুলসীৰ ফুট গধূলি। আপোনাক কোনে কি স্বাৰ্থত ব্যৱহাৰ কৰি আছে আপুনি এতিয়াও বুজা নাই। তুমি যা তা কথা কৈ নাথাকিবা দেই গৰিমা, মোক কোনে কি স্বাৰ্থত ব্যৱহাৰ কৰিছে, কি কথা ক'বলৈ আহিছা তুমি? এগৰাকীয়ে নিজৰ পুতেকৰ ওপৰত মৰম দেখুৱাই নিজে কৰিব পৰা কামবোৰো কৰাই গৈ আছে, আৰু আনজনীয়ে নিজৰ দাদাকৰ ওচৰত ইমোশ্যনেল হৈ সতী সাবিত্ৰী বুলি প্ৰমাণ কৰিবলৈ উঠি পৰিল। এইখন ঘৰৰ পৰা পোৱা সংস্কাৰৰ নমুনা, পাৰিলে এইখন হাতেৰে কাৰোবাক সহায় কৰিবা, কিন্তু ভৱিষ্যতে কোনো মহিলাৰ ওপৰত হাত তুলি সমাজত নিজৰ শক্তি প্ৰদৰ্শন কৰিবলৈ নাযাব। কিন্তু মা, অসভ্য ভেলুৰ এটা সীমা থাকে ইছু।
কথাখন তোমাক কলোই তাৰ পাছতো তুমি মোক খুদি আছা যে কিয় ভাগ্য ভাল যে মোৰ বাহিৰে আন কোনো নেদেখিলে নহলে মায়ে দেখা হলেতো হ' এতিয়া মানে মই তোমালোকৰ মতেহে উঠা বহা কৰিব লাগিব মোৰ ভাল লাগিছে মই ইয়াত আহি শুইছোহি সেইটো ইমান কি ডাঙৰ কথা হ'ল বৌ তুমি চাগে ভাবিছা মই আৰু লগত কাজিয়া কৰি ইয়াত আহি শুই আছোহি বৌ অকণমান লাহে লাহে কোৱাচোন প্লিজ নহলে মায়ে শুনিলে আমাকে কিবা ক'ব ক'লে ক'ব মই সেইবোৰ একো ভয় কৰি থাকোঁ তন সদা শেৱালিত মন তুলসীৰ ফুট গধুৰি তন সদা শেৱালিত মন তুলসীৰ ফুট গধুৰি মই ফ্ৰেছ হৈ আহি আছোঁ কিন্তু তুমি ইয়াত কিয় শুই আছিলা বৌ তোমাক কিবা এটা সুধি আছোঁ বৌ মানে মই আজি ৰাতিপুৱা অলপ সোনকালে সাৰ পালোঁ ৰুমৰ পৰা ওলাই আহি চোফাখনতে বহিছিলোঁহি তাৰপিছত কেতিয়া টোপনি আহি গ'ল কমেই নাপালোঁ তুমি মোক ফাঁকি দিছা ন তোমাক ফাঁকি দিবলৈ বা তোমাৰ পৰা কিবা লুকুৱাবলৈ মোৰ কি আছে মই দেখোন তোমাক ক'লোৱেই তাৰপাছতো তুমি মোক সুধি আছা যে কিয় ভাগ্য ভাল যে মোৰ বাহিৰে আন কোনো নেদেখিলে নহ'লে মায়ে দেখা হলেতো হ' এতিয়া মানে মই তোমালোকৰ মতেহে উঠা বহা কৰিব লাগিব মোৰ ভাল লাগিছে মই ইয়াত আহি শুইছোহি সেইটো ইমান কি ডাঙৰ কথা হ'ল বৌ তুমি চাগে ভাবিছা মই আৰু লগত কাজিয়া কৰি ইয়াত আহি শুই আছোহি বৌ অকণমান লাহে লাহে কোৱাচোন প্লিজ নহ'লে মায়ে শুনিলে আমাকে কিবা ক'ব ক'লে ক'ব মই সেইবোৰ একো ভয় কৰি থাকোঁ তোমাক ভয় কৰিবলৈ কোৱা নাই নহয় কিন্তু তোমাৰ এই আচৰণটো মাৰ আগত নেদেখাব পাছত তোমাৰহে প্ৰব্লেম হ'ব পাৰে সেইবাবে সাৱধান কৰি দিছিলোঁ আৰু তোমাৰ অসুবিধা হৈছে বুলি মই তোমাক মোৰ ৰুমলৈ নিব বিচাৰিছিলোঁ কিন্তু তুমি কথাবোৰ ওলোটা কৈ ল'লা এতিয়া মই কি কৰিম কোৱা যোৱা তুমি ফ্ৰেছ হোৱা মই আৰু তোমাক একো নকওঁ কি বুলি ভাবিছে নিজকে এনেকুৱা দেখাইছে যেন চব কথা তাইয়ে জানে ইমান ধুনীয়াকৈ মোৰ বিচনাত শুই থাকিবলৈ দিলোঁ কিন্তু নাই তাৰ পাছত এইবোৰহে এতিয়া মানে মই তোমালোকৰ মতেহে উঠা বহা কৰিব লাগিব বৌ অকণমান লাহে লাহে কোৱাচোন প্লিজ নহ'লে মায়ে শুনিলে আমাকে কিবা ক'ব ক'লে ক'ব মই সেইবোৰ একো ভয় কৰি থাকোঁ মোক যি কৈ কওক কিন্তু মাৰ কথা তেনেকৈ কি হৈছে বাৰু কথাই প্ৰতি যে জাগুৰ খাই উঠে নে দাদাৰ লগত কিবা লাগিলে নহ'লে আগতেতো তেনেকুৱা কেতিয়াও কৰা নাই সদকি সুহুদিনামি আহে চনক জোনাকীত ৰয় থমকি আশাৰ ৰেঙনি ভাহে মনৰে কোঠালীত সময় ঠিকনাহে ৰানে উন্মাদনা পদে খেদি ফুৰে সপোনৰ বাটেৰে উৰা মাৰে আধৰুৱা ক্ষণ বাৰে বাৰে
গধুলি তন সদা খেৱালি মন তুলসীৰ ফুট গধুলি।